বিদেশী চিনাক্তকরণৰ ভিত্তিবৰ্ষ 1971 25 মাৰ্চে হ'ব বুলি উচ্চতম ন্যায়ালয়ে ৰায়দান কৰাৰ পিছতে ক্ষুব্ধ হৈ পৰিছে অসম সন্মিলিত মহাসংঘৰ মতিউৰ ৰহমান। অবৈধ বিদেশীৰ পক্ষত ৰায়দান উচ্চতম ন্যায়ালয়ে 2005 চনত অবৈধ বিদেশীক নীৰৱ আগ্ৰাসনকাৰী আখ্যা দিছিল উচ্চতম ন্যায়ালয়ে। 2005 চনৰ ৰায়দানৰ বিৰুদ্ধে মত প্ৰকাশ কৰিলে সৰ্বোচ্চ ন্যায়ালয়ে। এই মন্তব্য কৰিছে সন্মিলিত মহাসংঘৰ মতিউৰ ৰহমানে। উচ্চতম ন্যায়ালয়ৰ ৰায়দানক দুৰ্ভাগ্যজনক আখ্যা মতিউৰ ৰহমানৰ। অসমৰ খিলঞ্জীয়াই 1971 চনৰ ভিত্তিবৰ্ষক কেতিয়াও নামানে। বিদেশীয় অসমত নিৰ্বাচন খেলাৰ বাট প্ৰশস্ত কৰিলে উচ্চতম ন্যায়ালয়ৰ ৰায়দানে। এই গুৰুতৰ অভিযোগ সন্মিলিত মহাসংঘৰ মতিউৰ ৰহমানৰ। উল্লেখযোগ্য যে সন্মিলিত মহাসংঘৰ আবেদনৰ ভিত্তিতে ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ত চলিছিল দীৰ্ঘদিনে শুনানি। সুপ্ৰিম কোৰ্টে আজি অবৈধ বিদেশীৰ পক্ষতে ৰায়দান কৰিলে, যিটো অসমৰ কাৰণে ডাঙৰ পলাই দিয়া আজিৰ দিনটো। কাৰণ এই সুপ্ৰিম কোৰ্টে 2005 চনত অবৈধ বিদেশীসকলক, প্ৰবজনকাৰীসকলক নীৰৱ আগ্ৰাসনকাৰী বুলি কৈছিল। আগ্ৰাসনকাৰী মানে আক্ৰমণকাৰী। সেই সুপ্ৰিম কোৰ্টেই 2005 চনৰ যিটো সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট আছিল, এই ভাৰ্ডিক্টটোৰ বিৰুদ্ধে গৈ এই আগ্ৰাসনকাৰীসকলকে নাগৰিকত্ব দিব লাগে বুলি আজি ৰায়দানত ঘোষণা কৰিছে। এইটো অত্যন্ত গৰ্হিত কথা, অত্যন্ত দুৰ্ভাগ্যজনক কথা। স্বয়ং সুপ্ৰিম কোৰ্টে দেশৰ সংবিধান আৰু নীতি আৰু আইনৰ বিৰুদ্ধে গৈ বিদেশীক নাগৰিকত্ব দিয়াৰ কাৰণে নিৰ্দেশ দিলে। ইয়াতকৈ আৰু পৰম দুৰ্ভাগ্যজনক কথা নাই। আমি এখন ষ্টেটৰক মাৰি মানৱীয়তাৰ কথা ক'ব, গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু পৰিতাপৰ কথা। আমি কেতিয়াও এই কথা মানি ল'ব নোৱাৰো। আৰু অসমৰ খিলঞ্জীয়াই কেতিয়াও বিদেশী চিনাক্তকৰণৰ ভিত্তিবছৰ 71 নামানে। কাৰণ চাওক, এতিয়া NRCৰো ভিত্তিবছৰ 71 কৰিব। NRCৰ ভিত্তিবছৰ 71 কৰাৰ লগে লগে ইয়াত যুগ যুগ ধৰি যিবোৰ বসবাস কৰা ৰাজবংশৰ আহোম, মৰাণ, মটক, চুতীয়া, কছাৰী, মিচিং, দেউৰী, এইসকল আৰু অবৈধ বিদেশী সমকক্ষ হৈ গ'ল, সমমৰ্যাদা সম্পন্ন হ'ব NRCত। আৰু তাৰপিছত অসমৰ কোনো সমষ্টিতে আৰু খিলঞ্জীয়া মানুহ নিৰ্বাচনত জিকিব নোৱাৰিব। ইয়াত বিদেশীমূলৰ আৰু বহিৰাগত, বাঙালী হিন্দু, বাঙালী মুছলমান, নেপালী, বিহাৰী, মাৰোৱাৰী, সিন্ধী, এইবিলাকেই অসমৰ বিভিন্ন ঠাইৰ পৰা নিৰ্বাচিত হ'ব। আৰু অসমৰ গোটেই চৰকাৰখন আলটিমেটলি বিদেশী বহিৰাগতৰ হাতলৈ ট্ৰেন্সফাৰ হৈ যাব। আৰু সেই ব্যৱস্থাটোৰ আৰম্ভণি কৰিলে আজি সুপ্ৰিম কোৰ্টে। গতিকে এই কথাটো যি মানুহৰ গাত লগা নাই, হৃদয়ত লগা নাই, সি আচলতে অসমীয়াই নহয় আৰু অসমত থাকিবৰ কাৰণেই তাৰ যোগ্যতা নাই। গতিকে মই এইটো গভীৰ দুখ আৰু পৰিতাপেৰে কৈছো যে আহোম, মৰাণ, মটক, চুতীয়া, কছাৰী, আপোনাৰ বড়ো, ৰাভা, মিচিং, দেউৰী, চুতীয়া, এই সকলোৱে সংঘবদ্ধ হৈ শীঘ্ৰে ঐক্যবদ্ধ হৈ এই গোটেই ভাৰতীয় ব্যৱস্থাটোৰ বিৰুদ্ধে আমি ঐক্যবদ্ধভাৱে যুঁজ দিয়া উচিত। কাৰণ অসমখন যে ভাৰতৰ উপনিৱেশ, এইটো আকৌ আজিৰ ৰায়টোৱে প্ৰমাণ কৰিলে। যদি অসমখন উপনিৱেশ নহয় তেতিয়াহ'লে 51 চনটোৱে বাহাল ৰাখি টেকনিকেলি ব্যৱস্থা কৰিব পাৰিলেহেঁতেন।